এনেকুৱা ৰাতি কেতিয়াবা মোৰ ৰুমটো কাষত কাৰণে মই কেতিয়াবা শুনা পাওঁ, বাকী কথাবোৰ কি কৈছে কি নকৈছে সেইবিলাক শুনা নাপাওঁ, চিঞৰ বাখৰবিলাক শুনা পাওঁ বাছ। ৰমেনদাৰ লগত মই নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে সংগীত পৰিচালক ৰমেন বৰুৱাদেৱৰ বিষয়ে নিউজত সকলোবোৰ গম পাই আছে। তথাপিও মই যিসকলে বৰ্তমান মানে মোৰ ভিডিঅ' চায় তেওঁলোকক মই ক'ব বিচাৰিছোঁ যে কথাবোৰ শুনি বেয়া লাগিলে, কাৰণ এজনী জীয়কৰ কাৰণে এজন সংগীত পৰিচালকৰ জীয়ৰী হয় তেওঁক কৰা ব্যৱহাৰৰ কাৰণে, মানে ৰমেন বৰুৱাদেৱক তেওঁ জীয়ৰীয়ে যি ব্যৱহাৰ কৰিলে সেই ব্যৱহাৰৰ কাৰণে হয়তো তেওঁ আজি ঘৰৰ পৰা আঁতৰি গৈছে। হয়তো অন্তৰত কিমান দুখ পালে তেওঁ ঘৰৰ পৰা আঁতৰি গৈছে, বাৰু কিমান দুখ পালে তেওঁ আঁতৰি যাব লাগিব ঘৰৰ পৰা, সেইদিনাখনো তেওঁ জীয়েকৰ কৰা হয়তো জীয়েকে কিয়া কৰা কিবা ব্যৱহাৰ বেয়া ব্যৱহাৰৰ কাৰণে অন্তৰত দুখ পাই তেওঁ আঁতৰি গৈছে ঘৰৰ পৰা। কিন্তু গ'ল ক'লেই, আজিলৈকে সোমবাৰে 10:30 গৈছে, কিন্তু বৰ্তমানলৈকে তেওঁ কোনো সম্ভেদ পোৱা নাই। কিন্তু এতিয়া গম পোৱা গৈছে যে হয়তো জীয়েকৰ লগত কাজিয়া কৰি ৰমেন বৰুৱাদেৱ ঘৰৰ পৰা আঁতৰি গৈছিল। এই বিষয়ে দীপেন বৰুৱাদেৱে কিছু কথা কৈছে। আজিকালি ল'ৰা ছোৱালীবিলাকে মাক দেউতাকক বেয়াকৈ ক'বলৈ নকৰে, কুণ্ঠাবোধ নকৰে, কাৰণ এজন আশীৰ্বাদৰ দেউতাক তেওঁক কেনেকুৱা মৰমত ৰাখিব লাগে, হয়তো তেওঁ বেয়াকৈ কোৱাৰ কাৰণে হয়তো তেওঁ আজি ঘৰৰ পৰা আঁতৰি গৈছে। হয়তো ক'ত গৈছে কোনেও নাজানে, ব্ৰহ্মপুত্ৰ পাৰত তেওঁ লোকেশ্যন শেষ হৈছে, মোবাইলৰ লোকেশ্যন, গতিকে হয়তো ব্ৰহ্মপুত্ৰত পৰিছে বুলি মানে বিচাৰ খোচাৰ কৰি আছে তেওঁ তাতে। মানে এতিয়া দীপেন বৰুৱাদেৱে কৈছে যে ঘৰুৱা কণ্ডলৰ কাৰণে হয়তো তেওঁ ঘৰৰ পৰা আঁতৰি গৈছে, এই বুলিও কৈছে যে মা দেউতাক আৰু জীয়েকে কাজিয়া লাগে ঘৰ, মানে কাষৰ ইফালে সিফালে ৰুমত, ইটো ৰুমত তেওঁ থাকে আৰু তেওঁ কথাবোৰ শুনে কিন্তু স্পষ্টকৈ নুশুনে, গতিকে কাজিয়া লগা তেওঁ শুনি থাকে। আৰু তেওঁ এক বুলি কৈছে যে যদি দাদা নিখোজ হয়, যদি দাদা নাইকিয়া হয় তেনেহ'লে মই সকলো কথা কৈ দিম। তেনেধৰণে কি কথা আছে যে ৰমেন দীপেন বৰুৱাদেৱে সকলো কথা কৈ দিম বুলি ক'লে। আৰু তেওঁ এইবুলি কৈছে যে মই কথাবোৰ দাদাক সুধিব বিচাৰোঁ কিন্তু দাদা অল্পভাষী, গতিকে কথা দাদাই কথা বেছি কথা নকয়, গতিকে মই সুধিব মানে নোৱাৰোঁ কথাবোৰ কি কাৰণে তেনেকৈ মানে জীয়েকে তেনেধৰণে কৈ আছে। আৰু যি কি নহওক, মই দীপেন বৰুৱাদেৱে কিনো কৈছে মই তাৰ কিছু অংশ মই আপোনালোকক শুনাব বিচাৰিছোঁ। বৰ্তমান ৰমেন বৰুৱা জীয়েকক মানে আৰক্ষীয়ে সোধপোছৰ কাৰণে লৈ আহিছে থানালৈ, তাৰপিছত গম পোৱা যাব তেওঁ কি কৰে কি কয়। এই সকলোবোৰ দীপেন বৰুৱা জীয়েকে যেতিয়া মুখ খুলিব তেতিয়াহে গম পোৱা যাব প্ৰকৃততে কি হৈছিল। বাৰু বন্ধু বান্ধৱীসকল, এতিয়া মই ভিডিঅ'টো আপোনালোকক শুনাব বিচাৰিছোঁ দীপেন বৰুৱাদেৱে কি কৈছে। আপোনালোকে ভিডিঅ'টো চাই লাইক কমেণ্ট এটা কৰিব, লগতে ছাবস্ক্ৰাইবটো কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব বুলি আশা কৰিছোঁ। শান্তি পাইছে সেইটো মই জানো আৰু, শান্তিত আছে, বাকী মই ডিটেইলছ একো ক'ব নোৱাৰো ন কমেণ্ট, তেতিয়া মই নাজানো, মই যিখিনি জানো মই ক'ব পাৰোঁ। হয়তো ঘৰুৱা কথা পটকৈ ক'বলৈ দিগদাৰটো কিছুমান কথা মানে ক'বলৈ ৰাইজৰ আগত বা হেৰি ক'ব দিগদাৰ হয়, গতিকে মই এতিয়া একো নকওঁ তেনেকৈ। সেই ৰমেন দা ছোৱালী বিচাৰিছিলে, ছোৱালী নাই আজি, হেৰি তাই ৰাতি হেৰি লৈ গৈছে, চব মানে ব্ৰজেন্দ্ৰ ছোৱালীজনী আহিছিলে, ব্ৰজেন্দ্ৰ ছোৱালীটো তাই থাকে জাপৰি গগৈ, সেই তাই ঘৰলৈ লৈ গৈছে, লৈ গৈছে। অঁ ৰমেন দা আগতে ভাড়া ঘৰত আছিলে, তাই স্কুলত চাকৰি কৰেতো ঘৰত, তাৰপৰা কিয় আহিল কি কথা নাজানো, আজি কেইমাহমান আগত আহিলে গোটেই বস্তু বাহানি লৈ পেলাই, মই এইবিলাক নোসোধো আৰু বেছি কথা নাপাতোতো তেনেকৈ। আৰু সেইটো এনেকুৱা ৰাতি কেতিয়াবা মোৰ ৰুমটো কাষত কাৰণে মই কেতিয়াবা শুনা পাওঁ, বাকী কথাবোৰ কি কৈছে কি নকৈছে সেইবিলাক শুনা নাপাওঁ, চিঞৰ বাখৰবিলাক শুনা পাওঁ বাছ। ৰমেনদাৰ লগত মই বেছি কথা নাপাতোঁ কিয়, ৰমেনদাৰ অল্পভাষী, একদম দৰকাৰ নহ'লে কথাই নাপায় আৰু নাপাতে, সেইটো কয় সেইটো সেইটো চিঞৰ বাখৰ কৰা মানুহ নহয় নহয়, মই ক'লো নহয় ৰমেনদাৰ অল্পভাষীয়ে কথা নকয়, এতিয়া কিবা কয় যদিও সেইখিনি মই শুনা নাপাওঁ আৰু, চিঞৰে কেতিয়াবা চিঞৰে নাজানো আৰু সেইবিলাক আৰু ফেনেদিল দুখ লাগিব, কাৰ দুখ নালাগিব এনেকুৱা, সেইটোৱে কথা। এতিয়া ৰমেনদাই মই দুজনে আছোঁ ভাই ককাই, মই ঘৰটো আমি থকালৈকে ঘৰটো থাকিব, যিহেতু আমাৰ দেউতাই বনাইছিলে ঘৰটো, গতিকে ইয়াৰ পিছত আমি ঢুকোৱাৰ পিছত ৰমেনদাৰ মই দুজন আছোঁ ভাই ককাই, আমি ঢুকাই যাওঁ, তহঁতে তাজমহল বনাওঁ চিচমহল বনাওঁ বনাই থাকিবি, চাবও নহওঁ কোনেও বনোৱাজনে চাব অহা নাই, গতিকে সেইটোত মই বাধা তেনেকৈ দিয়া নাই, মই খালী কনচেণ্টটো মোৰ দিয়া নাই। পাৰিছে নেকি মই কিবা চিঞৰ বাখৰ শুনিছোঁ, বাকী একো নাজানো মই কথাবোৰ শুনা নাই।
এইটো নাজানো মই মা হিচাপ মই হিচাপ কৰি নাথাকো কেতিয়াবা সিহঁতৰ কিবা লাগি থাকে ৰুমত সেইবিলাক শুনো আৰু সেয়া বাকী কথাবিলাক কি শব্দবিলাকো মই বুজি নাপাওঁ মোক ক'বলগীয়া মোৰ তেনেকুৱা বিশেষ নাই সময়ত দেখা যাক কি কি হয় স্পষ্ট হ'ব কিছু সময় পাছত বা অনাগত সময়ত যিহেতু তদন্ত প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু কিছু সময় পূৰ্বে আমি দেখুৱাইছোঁ যে মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰা আহি ৰতাশিল থানাত উপস্থিত হৈছে আৰু কিছু এতিয়া যিহেতু যি ৰমেন বৰুৱাৰ কন্যা বৰ্ণিকা বৰুৱাৰ সৈতে কথা পাতিম বুলি তেওঁ আচলতে মন্তব্য কৰিছে সোধা পোছা শব্দটো তেওঁ ব্যৱহাৰ কৰা নাই কৈছে যে যিহেতু কিছুমান অভিযোগ উত্থাপন হৈছে তেওঁৰ লগত ঘৰুৱা কিছুমান কথা পাতিবলৈ বৰ্ণিকা বৰুৱাক আজি মতা হৈছে ৰতাশিল থানালৈ আৰু তেওঁৰ সৈতে আৰক্ষী আয়ুক্তগৰাকীয়ে কথা পাতিছে আৰু কথাৰ পৰা আচলতে তেওঁ গম ল'ব যে বৰ্ণিকা বৰুৱাৰ বিৰুদ্ধে যিসমূহ অভিযোগ উত্থাপন হৈছে সেই অভিযোগসমূহ কিমান সত্যতা বা তেওঁৰ কি উত্তৰ দিয়ে সেই অভিযোগসমূহৰ বিষয়ে এই সন্দৰ্ভত কথা পাতিব আৰু আচলতে সোধা পোছাৰ অন্তত বা তেওঁৰ যিটো শব্দ ব্যৱহাৰ কৰিছে যে কথা বতৰাৰ পাছত তেওঁ আনুষ্ঠানিকভাৱে আচলতে সংবাদ মাধ্যমৰ আগত জনাব কিছু কথা ইতিমধ্যে কৈছে আৰক্ষী আয়ুক্তগৰাকীয়ে গতিকে চাওক আইচেংভা আমি এতিয়া আৰক্ষী আয়ুক্তগৰাকীয়ে কেনেধৰণৰ মন্তব্য ৰাখে বা কেনেধৰণে তেওঁ তথ্য দিয়ে যিহেতু প্ৰায় 48 ঘণ্টাতকৈও অধিক সময় অভিযান চলাই থকা হৈছে বিশিষ্ট শিল্পীগৰাকীক বিচাৰি কিন্তু কোনো ধৰণৰ সম্ভেদ তেওঁ লাভ কৰিব পৰা নাই গোটেই তেওঁৰ সন্ধানহীন হোৱা কথাৰ পৰা তেওঁ জীয়ৰী বৰ্ণিকা বৰুৱাৰ বিৰুদ্ধে যিসমূহ অভিযোগ উত্থাপন হৈছে সেই অভিযোগলৈকে এই সকলোখিনি কথা আচলতে ৰহস্য কি আছে এই সকলোখিনি কথা স্পষ্ট হ'ব যেতিয়া আৰক্ষী আয়ুক্তগৰাকীয়ে সংবাদ মাধ্যমৰ আগত তেওঁৰ মন্তব্য ৰাখিব তেতিয়াহে আচলতে সমগ্ৰ ছবিখন আচলতে স্পষ্ট হ'ব কেনেকৈ সন্ধানহীন হ'ল বিশিষ্ট শিল্পী ৰমেন বৰুৱা তেওঁ আচলতে ব্ৰহ্মপুত্ৰৰ যি কাষতে আচলতে যিটো CCTV ভিজুৱেলছ আমি দেখিছোঁ বা দেখুৱাই আছোঁ সেইখিনিৰ পৰা নিৰুদ্দেশ হোৱা ঘটনাৰ পৰা বৰ্ণিকা বৰুৱাৰ বিৰুদ্ধে যিসমূহ অভিযোগ উঠিছে বৰ্ণিকা বৰুৱাৰ খুৰাক অৰ্থাৎ ৰমেন বৰুৱাৰ ভাতৃ দীপেন বৰুৱাই যেনেধৰণে কিছু কথা কৈছে যে ঘৰখনত কিছু অশান্তিকৰ পৰিৱেশ কিছু আছিল বা বৰ্ণিকা বৰুৱাৰ আৰু ৰমেন বৰুৱাৰ মাজত আচলতে কিছু মতানৈক্য বা কেতিয়াবা বৰ্ণিকা বৰুৱাই ৰমেন বৰুৱাক আচলতে কটু কথা কৈছিল এনেকুৱা ধৰণৰ কিন্তু কিছুমান আওপকীয়াকৈ হ'লেও দীপেন বৰুৱাই অভিযোগ উত্থাপন কৰিছে সংবাদ মাধ্যমৰ আগত গতিকে অকল দীপেন বৰুৱাই নহয় কিন্তু আইচেংঘা চাওক ওচৰ চুবুৰীয়া যিসকল প্ৰতিবেশী লোক আছে তেওঁলোকেও কিন্তু বৰ্ণিকা বৰুৱাৰ বিৰুদ্ধে খুব সন্তোষজনক মন্তব্য তেওঁলোকে প্ৰকাশ কৰা নাই দীৰ্ঘদিনৰ পৰা আচলতে হয় নিশ্চয়কৈ প্ৰস্তুতি গগৈ আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি শেহতীয়া কথাখিনি জনালে আৰু আমি এই মুহূৰ্তত পুনৰবাৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ ৰমেন বৰুৱাৰ সন্ধানত বৰ্তমানো আৰক্ষী অভিযান অব্যাহত ৰাখিছে ব্ৰহ্মপুত্ৰতো অভিযান অব্যাহত ৰাখিছে ইয়াৰ সমান্তৰালকৈ কাছাৰীঘাট উজান বজাৰ মহানগৰৰ বিভিন্ন স্থানত অভিযান আৰক্ষীৰ অব্যাহত আছে ইয়াৰ সমান্তৰালকৈ যিহেতু ৰমেন বৰুৱাৰ ভাতৃ দীপেন বৰুৱাই পিতৃ আৰু কন্যাৰ সংঘাতৰ বিষয়ে কিছু কথা উল্লেখ কৰিছে তেওঁ আওপকীয়াকৈ কিছু অভিযোগ উত্থাপন কৰিছে গতিকে সেই সন্দৰ্ভতো আৰক্ষীয়ে কিছু কথা পাতিব বিচাৰিছে কন্যাৰ সৈতে গতিকে আজি বৰ্ণিকা বৰুৱাকো থানালৈ মাতি পঠোৱা হৈছে আৰক্ষী আয়ুক্তগৰাকীয়ে তেওঁৰ সৈতে কথা পাতিম বুলি কৈছে আৰু বৰ্তমান বৰ্ণিকা বৰুৱাৰ সৈতে আৰক্ষী আয়ুক্তগৰাকীয়ে কথা বতৰা পাতি আছে আৰু আৰক্ষী আয়ুক্তগৰাকীয়ে কথা বতৰা পতাৰ পাছত তেওঁ প্ৰকাশ